মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি বনাম ঘৰতে চিকেন চাওমিন চিকেন চাওমিন বনাবৰ কাৰণে যিসমূহ বস্তু লাগে সেইসমূহ মই এতিয়া গোটাই লৈছোঁ এয়া ধুনীয়াকৈ কাটি লৈছোঁ গাজৰ কেপচিকাম বন্ধাকবি পিঁয়াজ আদা নহৰু পেষ্ট আৰু পিঁয়াজ নলা এই ধুনীয়াকৈ কাটি লৈছোঁ আৰু যিহেতু চিকেন মাছ চাওমিন বনাম চাওমিনখিনি বনাবৰ কাৰণে মই প্ৰথমতে এতিয়া মাংসখিনি ধুনীয়াকৈ ধুই লৈছোঁ আৰু ইয়াতে মই অকণমান নিমখ নিমখ দিছোঁ আৰু লগতে আদা নহৰু পেষ্ট কৰি ৰখাই দি দিছোঁ ইয়াতে আৰু এতিয়া মই চয়া চচ দি দিছোঁ অলপ ইয়াতে মাংসখিনি মেৰিনেট কৰি ৰাখিব লাগিব অলপ সময় আৰু এতিয়া মই দিছোঁ জালুকৰ গুড়া আৰু এতিয়া দিছোঁ মই অলপ ৰেড চিলি পাউদাৰ আৰু মই এতিয়া অলপমান দি দিছোঁ হোৱাইট ভিনেগাৰ গোটেইখিনি ধুনীয়াকৈ মই এতিয়া ধুনীয়াকৈ মোহাৰি পিনি ধুনীয়াকৈ বিছ মিনিটৰ কাৰণে মেৰিনেট কৰি ঢাকি ৰাখিম তাৰপৰা চাওমিনখিনি বনাবলৈ আৰম্ভ কৰিম আৰু চাওমিনখিনি মই এতিয়া গৰম পানীত ধুনীয়াকৈ বইল কৰি লৈছোঁ এতিয়া মই মাংসখিনি ধুনীয়াকৈ ভাজি আছোঁ আৰু মাংসখিনি ল'ফালে ভাজিব লাগিব নহ'লে পুৰিজাৰ সাঁজ বহুত বেছি সেইটো কাৰণে মই এতিয়া ল'ফালত ধুনীয়াকৈ ভাজি আছোঁ মাংসখিনি দেখিছোঁ ন এতিয়া হৈছে কিয় আৰু এতিয়া মই ইয়াতে দি দিম পিঁয়াজ দিম কেপচিকাম আদা নহৰু পেষ্ট আৰু পিঁয়াজৰ নলা আৰু গাজৰখিনি সকলোখিনি যিখিনি মই কাটি ৰাখিছিলোঁ সকলোখিনি এতিয়া মই ধুনীয়াকৈ ভাজি থাকিম ৰঙচুৱা নোহোৱালৈকে ভাজি থাকিব লাগিব তেতিয়াহে খাই ভাল লাগিব দেখিছে নহয় ইমান ধুনীয়া আছে এয়া অৱশেষত আমাৰ চিকেন চাওমিন ৰেখ হৈ গল ৰেডি আৰু ইয়াতে মই এতিয়া খাই দেখাম অলপমান খাবলৈ খুবেই টেষ্টি হৈছিলে অঁ আপোনালোকেও যদি বিচাৰে তেন্তে ঘৰত বনাই চাব পাৰে এনেকৈ খাব পাৰে খুবেই ইজি হয় খুবেই সহজ ৰেচিপি অঁ আজিলৈ ভিডিঅ'টো ইমানেই আছিলে যদিহে মোৰ ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ